আজি আমি এক্সাৰচাইজ 6.3টো কৰিম। এই এক্সাৰচাইজ 6.3ত ফাৰ্ষ্ট কুৱেশ্যনত দিছে যে ছাইড কিউ পি, এই কিউ পি ছাইডটো আৰু কিউ আৰ ছাইডটোক এক্সটেণ্ড কৰি দিছে, কিউ আৰ ছাইডটোক এক্সটেণ্ড কৰিছে টি লৈ আৰু কিউ পিটোক এক্সটেণ্ড কৰিছে এছলৈ। আৰু কি দিয়া আছে আমাক? এই এংগল টি কিউ পি বা পি কিউ টি কিমান দিছে আমাৰ 110 ডিগ্ৰী, আৰু এছ পি আৰ এই এংগেলটো কিমান দিছে আমাৰ 135 ডিগ্ৰী। আমাৰ কি ফাইণ্ড কৰিব দিছে? পি আৰ কিউ। এতিয়া এই এংগেলটো আমাৰ উলিয়াব দিছে। ছ' আমি ষ্টাৰ্ট কৰোঁ। এতিয়া এতিয়া আমাৰ কি দিয়া আছে? গিভেন দিছে আমাৰ, গিভেন যি এংগেলকেইটা দিয়া আছে আমি লিখি লওঁ। এছ পি আৰ আৰু এছ পি আৰ দিছে আমাৰ 135 ডিগ্ৰী, এণ্ড এংগল পি কিউ টি ইকুৱেল 110 ডিগ্ৰী। এইকেইটা আমাৰ দিয়া আছে, আমি লিখি ল'লোঁ। এতিয়া এতিয়া যদি আমি কাম এটা কৰোঁ, কি কাম কৰিম আমি? এতিয়া টি কিউ পি আৰু পি কিউ আৰ এই হোল এংগলটো, এই হোল এংগলটো টি কিউ আৰ এংগলটো এটা ষ্ট্ৰেইট এংগল হয়। ইয়াত ষ্ট্ৰেইট এংগেলত কি হ'ব? আমাৰ দুটা এংগেল আছে, এইটো আৰু এইটো এংগেল। ডেট মিনছ টি কিউ পি বা পি কিউ টি প্লাছ পি কিউ আৰ বুলি আমি লিখিব পাৰোঁ। সেই এংগেল, সেই এংগেলকেইটা কি হ'ব? লিনিয়াৰ পেয়াৰ হ'ব। আমি লিখিম হিয়াৰ এংগল টি কিউ পি প্লাছ এংগল পি কিউ আৰ ইকুৱেল 180 ডিগ্ৰী। ডেট ইজ দে আৰ লিনিয়াৰ পেয়াৰ। ছ' লিনিয়াৰ পেয়াৰ বুলি লিখি ল'লোঁ, লিনিয়াৰ পেয়াৰ লিখি ল'লোঁ। এতিয়া আমাৰ কি হৈছে? টি কিউ পি বা পি কিউ টিৰ একেই হয়। ইয়াৰ ভেলু কি? ভেলুটো জানো আমি, 110 ডিগ্ৰী। এংগল পি কিউ আৰ ইয়াৰ ভেলু নাজানো আমি, এতিয়া উলিয়াবলৈ গৈ আছোঁ। আৰু আমাৰ এতিয়া এইপিনে প্লাছ হৈ আছে, আমি ইটো ছাইডে লৈ যাম, কিমান হ'ব? 180 ডিগ্ৰী মাইনাছ 110 ডিগ্ৰী। ডেট ইজ এংগল পি কিউ আৰ ইকুৱেল 70 ডিগ্ৰী। এইটো আমি এতিয়া 70 ডিগ্ৰী পাই গ'লোঁ। হ'ল, এতিয়া নেক্সট ছেম ৱে' আমি কি কৰিব পাৰোঁ? এতিয়া এতিয়া আৰু এটা আছে, এক্সটেৰিয়ৰ ফৰ্ম, এক্সটেৰিয়াৰ এংগলৰ ফৰ্মুলা মতে এইটো আমাৰ এতিয়া এক্সটেৰিয়ৰ এংগল হয়। আমাৰ ট্ৰাইংগলটোত, এই ট্ৰাইংগলটোত পি কিউ আৰ ট্ৰাইংগলটোত ই এক্সটেৰিয়ৰ এংগল। ছ' দিছ এংগল উইল বি ইকুৱেল টু সামিশ্যন অফ দিছ টু এংগলছ, ডেট মিনছ অপজিট এংগলছ। হ'ল, এতিয়া কি কৰিম আমি? তাকে লিখিম হিয়াৰ এংগল এছ পি আৰ ইকুৱেল কি হ'ব? এংগল পি কিউ আৰ, এংগল পি কিউ আৰ প্লাছ এংগল, এই এংগেলটো হ'ব পি আৰ কিউ, এংগল পি আৰ কিউ, এইকেইটা হ'ব। আমি এছ পি আৰৰ ভেলুটো জানো, আমাৰ দিয়া আছে, কিমান দিয়া আছে? 135 ডিগ্ৰী। সেইটো আমি ভেলুটো পুট আপ কৰি লওঁ, 135 ডিগ্ৰী। পি কিউ আৰ, পি কিউ আৰৰ ভেলুটো এই জাষ্ট আমি উলিয়াই লৈছিলোঁ 70 ডিগ্ৰী, সেই 70 ডিগ্ৰী লিখিলোঁ। তাৰপাছত আমি পি আৰ কিউ, ছ' আমি এইটো এইটো ছাইডে লৈ আহোঁ, এইটো ছাইডে প্লাছ 70 আছিলে, এইটো ছাইডে আহিলে মাইনাছ 70 ডিগ্ৰী, পি আৰ কিউ। ছ' এইটো আমাৰ কিমান পাম আমি? 65 ডিগ্ৰী। ডেট ইজ এংগল পি আৰ কিউ। এইটোৱে আছিলে কুৱেশ্যন নাম্বাৰ আমাৰ 1ৰ চলিউশ্যন। আমি কেনেকৈ কৰিলোঁ আকৌ যদি চাওঁ আমি এই ফিগাৰটোত, এই এংগলটো আৰু এই এংগলটো প্লাছ কৰি পিনি উইথ দি হেল্প অফ দিছ এংগল আমি এই এংগলটো উলিয়ালোঁ। আমি এইটো ইয়াতো কৰিব পাৰোঁ, ইয়াতো যদি কৰোঁ এই এংগলটো উলিয়াই মেলি আমি এইটোক এক্সটেৰিয়ৰ হিচাপে লৈ পিনি আমি উইথ দি হেল্প অফ দিছ এংগল, উইথ দি হেল্প অফ দিছ এংগল আমি এইটো এই এংগলটো উলিয়াব পাৰিম, ইয়াত যেনেকৈ কৰিছোঁ। তোমালোকে যোনটো ইচ্ছা যোনপিনে হয় তুমি তোমালোকে কৰিব পাৰা। মই ইয়াৰ পৰা ষ্টাৰ্ট কৰিছোঁ, এইটোক লিনিয়াৰ এংগল হিচাপে লৈ, এই দুটাক লিনিয়াৰ পেয়াৰ হিচাপে লৈ পিনি ষ্টাৰ্ট কৰিলোঁ। যিহেতু এইটো 110 ডিগ্ৰী, ছ' এইটো 70 ডিগ্ৰী হ'ল। আফটাৰ ডেট এইটো আমি এক্সটেৰিয়ৰ এংগল যদি লওঁ, প্ৰপাৰ্টিটো যদি ইউজ কৰোঁ এক্সটেৰিয়ৰ এংগলৰ, এক্সটেৰিয়ৰ এংগল প্ৰপাৰ্টি হ'লে কি হ'ব? যদি এটা এংগল যদি বাহিৰত থাকে, সেই এংগলটো কাৰ ইকুৱেল হয়? ছাম অফ দি এংগলছ অফ এংগলছ ইন দি অপজিট ছাইডছ।
হল অপজিট এঙ্গেলস কিটা আমার কি হল প্লাস করলে আমি এক্সটেরিয়র এঙ্গুলর আমি ভ্যালুটো পাও। এটা ইয়ার ভ্যালু আমার দিয়া আসলে, ইয়ার ভ্যালু দিয়া নাছিলে, আমি ইয়ার লগত সাবস্ট্রাক্ট করে দিল, আমি অ্যানসারটা পাই গেল। এটাই আসলে আমার কোয়েশ্চন নাম্বার ওয়ান। এটা কোয়েশ্চন নাম্বার টু আমি যাও। কোয়েশ্চন নাম্বার টু যদি কোয়েশ্চনটো চাওঁ, এই মই ফিগাৰটো আঁকি থৈছোঁ। এতিয়া তোমালোকে যদি ফিগাৰটো চোৱা, কুৱেশ্যনটোত যদি ভালকৈ মন কৰা, কুৱেশ্যনটোত কৈছে যে আমাৰ এক্স এংগলটোৰ ভেলু দিয়া আছে, ডেট ইজ মেজাৰমেণ্ট দিয়া আছে 62 ডিগ্ৰী, আৰু এক্স ৱাই জেড এই গোটেই এংগলটোৰ ভেলু আমাৰ দিয়া আছে 54 ডিগ্ৰী। আৰু এটা ইনফৰ্মেশ্যন দিছে যে অ' ৱাই আৰু অ' জেড এইকেইডাল কি হয়, এই পাৰ্টিকুলাৰ এংগলকেইটা মিনছ এক্স জেড ৱাই আৰু এক্স ৱাই জেডৰ কি হয়, বাইছেক্টৰ হয়। মিনছ অ' ৱাই বাইছেক এংগল ৱাই এণ্ড অ' জেড বাইছেক এংগল জেড হ'ল। এতিয়া আমি কি কৰিব লাগে, আমি এই পাৰ্টিকুলাৰ এংগলটো অ' এংগলটো আৰু এই অ' জেড ৱাই এই এংগলটো আমি উলিয়াব লাগে এইকেইটা এংগল। চ' আমি কি কৰিম, এতিয়া চলিউশ্যনটো আমি উলিয়াওঁ। এতিয়া আমি কি কি দিয়া আছে, ফাৰ্ষ্ট থিং আমি লিখি লওঁ, গিভেন গিভেন কমা এংগল এক্স ইকুৱেল 62 ডিগ্ৰী দিয়া আছে, আৰু এংগল এক্স ৱাই জেড ডেট ইজ ইয়াৰ 54 ডিগ্ৰী দিয়া আছে হ'ল। এতিয়া আমি ইন ট্ৰাইংগল, এই ট্ৰাইংগল গোটেই ট্ৰাইংগলটো যোনটো ডাঙৰ ট্ৰাইংগলটো দিয়া আছে এক্স ৱাই জেড, এই এক্স ৱাই জেড ট্ৰাইংগলটো যদি লওঁ, তাত কি হ'ব, এংগল এক্স ৱাই জেড প্লাছ এংগল এক্স প্লাছ এংগল এক্স জেড ৱাই ইকুৱেল কিমান হ'ব, 180 ডিগ্ৰী। কি মতে হ'ল এইটো, এংগল চাম প্ৰপাৰ্টি, এংগল চাম প্ৰপাৰ্টি। এংগল চাম প্ৰপাৰ্টি মতে কি আছিলে, চাম অফ দি থ্ৰী এংগলছ অফ এ ট্ৰাইংগল ইজ ইকুৱেল টু 180 ডিগ্ৰী। এতিয়া আমাৰ যাৰ যাৰ ভেলু আছে আমি পুট কৰিলোঁ, এক্স ৱাই জেডৰ ভেলু আছে আমাৰ 54 ডিগ্ৰী, আমি 54 ডিগ্ৰী আমি পুট আপ কৰিলোঁ। এক্সৰ ভেলু দিয়া আছে 62 ডিগ্ৰী, 62 ডিগ্ৰী আমি পুট আপ কৰিলোঁ। এক্স জেড ৱাই ভেলু দিয়া নাই, আমি উলিয়াই ল'ম। এতিয়া এই দুটা প্লাছ কৰিলে আমি কিমান পাম, 116 ডিগ্ৰী প্লাছ এংগল এক্স জেড ৱাই ইকুৱেল 180 ডিগ্ৰী। এংগল এক্স জেড ৱাই ইকুৱেল 180 ডিগ্ৰী মাইনাছ 116 ডিগ্ৰী, এংগল এক্স জেড ৱাই ইকুৱেল 64 ডিগ্ৰী পাওঁ আমি। এইটো আমি এতিয়া আমি এই গোটেই এংগলটো আমি এই এক্স জেড ৱাই এংগলটো আমি কিমান পালোঁ, 64 ডিগ্ৰী। যিহেতু আমি 64 ডিগ্ৰী পালোঁ, তেনে এই অ' জেড ৱাই এংগলটো উলিয়াবলৈ একেবাৰে সহজ হ'ব, আমাৰ ইজি হ'ব। কেনেকৈ, এইটো অ' জেডডাল কি হয়, বাইচেক কৰিছে এই গোটেই ট্ৰাইংগলটো, এই গোটেই এংগলটো। চ' ডেফিনেটলি দিছ এংগল উইল বি হাফ অফ দিছ হোল এংগল। কেনেকৈ লিখিম আমি এতিয়া, চিনছ অ' ৱাই বাইচেক এংগল এক্স ৱাই জেড, তেনেহ'লে আমি কি কৰিম, এংগল অ' ৱাই জেড আমি এই এংগলটো উলিয়াইছোঁ, এই এংগলটো আমি উলিয়াই লৈছোঁ। এংগলটো কি হ'ব, অ' ৱাই জেডটো কি হ'ব, হাফ অফ এংগল এক্স ৱাই জেড, হাফ এক্স ৱাই জেডৰ ভেলু আমাৰ কি দিয়া আছে, 54 ডিগ্ৰী, আমি 54 ডিগ্ৰী আমি লিখি লৈছোঁ, 54 ডিগ্ৰী হাফ, 54 ডিগ্ৰী হাফ কিমান হ'ব, 27 ডিগ্ৰী। আকৌ আমি জানো অ' জেডে বাইচেক কৰিছে, অ' জেড বাইচেক এংগল এক্স জেড ৱাই, তেতিয়াহ'লে কি হ'ব, অ' জেড ৱাই আমি যোনটো আমাৰ অ' জেড ৱাই উলিয়াব লাগে, অ' জেড ৱাইটো কি হ'ব, এক্স জেড ৱাইৰ আধা হ'ব। আমি এক্স জেড ৱাইৰ ভেলু আমি উলিয়াই থৈছোঁ, এইটো 64 ডিগ্ৰী, সেই 64 ডিগ্ৰীটো আমি ইয়াত পুট আপ কৰিম, 64 ডিগ্ৰী, 64 ডিগ্ৰী আধা কিমান হ'ব, হাফ 32 ডিগ্ৰী। এতিয়া আমি এই এংগলটো, এই এংগলটো পালোঁ, আমি এই এংগলটো উলিয়াব লাগে। নাও ইন ট্ৰাইংগল অ' ৱাই জেড বাই এপ্লাইং এংগল চাম প্ৰপাৰ্টি, এংগল চাম প্ৰপাৰ্টি ইউজ কৰি পিনে আমি কি হ'ব, ৱাই অ' জেড প্লাছ এংগল অ' ৱাই জেড প্লাছ এংগল অ'
जेड वाई इकुअल टू कि हम 180 डिग्री कि हम एंगल सम प्रॉपर्टी कौन तो ट्रायंगल अप्लाई करते हैं ओ वाई जेड ट्रायंगल এতিয়া ওয়াই ও জেডৰ ভেলু আমি উলিয়াব লাগিব যোনটো এটো ও এংগেলটো আমাৰ যোনটো দিছে এই ও ও এংগেলটো আমি উলিয়াব লাগিব সো আমি এতিয়া পুট কৰিম ওয়াই ও জেডৰ ভেলু আমি নাজানো যোনটো আমি উলিয়াম গৈ এতিয়া ও ওয়াই জেডৰ ভেলু আমি 27 পালো উলিয়াই ললো ও জেড ওয়াইৰ ভেলু আমি 32 ডিগ্ৰী আমি পোৱা আছে উলিয়াই লোৱা আছে 180 ডিগ্ৰী এতিয়া আমি ওয়াই ও জেড প্লাস এটো কিমান হ'ব আমাৰ 59 ডিগ্রি ইকুয়াল 180 ডিগ্রি ওয়াই ও জেড ইকুয়াল কিমান হ'ব 180 ডিগ্রি মাইনাস 59 ডিগ্রি সো ওয়াই ও জেড ইকুয়াল কিমান হ'ব আমাৰ 121 ডিগ্রি সো দিস ইজ দি রিকোয়ার্ড অ্যাঙ্গেল এটো আমাৰ রিকোয়ার্ড অ্যাঙ্গেলটো যোনটো আমাৰ উলিয়াবলে দিয়া আছিল ইকুয়েশনটো সো এইটোৱে আছিলে কুৱেশ্যন নম্বৰ টুৰ চলিউশ্যন এতিয়া কুৱেশ্যন নম্বৰ থ্ৰী কুৱেশ্যন নম্বৰ থ্ৰীত কি দিয়া আছে এই এ বি লাইনডাল ডি ইৰ পেৰেলেল হয় আৰু দিয়া আছে কিছুমান ভেলু এ বি এ চি এংগুলাৰ ভেলু দিয়া আছে তোম 35 ডিগ্ৰী চি ডি ইৰ ভেলু দিয়া আছে 53 ডিগ্ৰী চ' ইহঁতৰ ভেলুকেইটা দিয়া আছে এতিয়া আমি কি কৰিব লাগিব ডি চি ইৰ আমি ভেলু উলিয়াব লাগিব মিনছ এই এংগলটোৰ আমাৰ ভেলু উলিয়াব দিছে কুৱেশ্যনটো আমি কি কৰিম যি যি দিয়া আছে ফাৰ্ষ্ট আমি এইটো লিখি ল'ম এতিয়া গিভেন কি দিয়া আছিলে গিভেন এ বি পেৰেলেল চি ডি আৰু এংগল বি এছ চি ইকুৱেল 35 ডিগ্ৰী এণ্ড এংগল চি ডি ই ইকুৱেল 53 ডিগ্ৰী ইয়াত যিহেতু আমাৰ হিয়াৰ এ বি ডাল ডি ইৰ পেৰেলেল চৰি ইয়াত চি ডি লিখিলোঁ ডি ই ডি ই পেৰেলেল তেনেহ'লে কি হ'ব আৰু এটা আমাৰ ক'ব পাৰোঁ যে এইডাল ইয়াৰ পেৰেলেল হয় আৰু এইডাল ট্ৰান্সভাৰ্চেল নিচিনা কাম কৰিছে এই ইজ দি ট্ৰান্সভাৰ্চেল ট্ৰান্সভাৰ্চেল দেয়াৰফৰ আমি ক'ব পাৰোঁ যে এংগল বি এছ চি ইকুৱেল এংগল চি ই ডি ইকুৱেল 35 ডিগ্ৰী ৰিজনটো কি দে আৰ বোথ অল্টাৰনেট দে আৰ অল্টাৰনেট interior angles interior angles etia ami a triangle tu ami ki hol a angle tu pai galu ki man palu ami 35 degree so a triangle tu jodi ami angle sum property put ami apply kori diu a angle tu ami pai jam now in triangle cde by angle sum property angle sum property property ki hobo ama angle cde plus angle dce plus angle ced equal 180 degree hobo so ami cde r value ami জানো আমি 53 ডিগ্ৰী দিয়া আছে ডি চি ইৰ ভেলু আমি উলিয়াব লাগিব আৰু চি ই ডিৰ ভেলু 35 ডিগ্ৰী আমি উলিয়াই থৈছোঁ চ' 53 প্লাছ 35 ডিগ্ৰী কিমান পাম আমি ডি চি ই ইকুৱেল এইটো এই দুটা প্লাছ কৰি কিমান পাম আমি 88 ডিগ্ৰী 180 ডিগ্ৰী চ' নাও এংগল ডি চি ই ইকুৱেল এইটো আপুনি প্লাছ হৈ আছে সেইটো চাইডে গ'লে ছাবট্ৰেক্ট হ'ব চ' এংগল ডি চি ই ইকুৱেল আমি পাম 92 ডিগ্ৰী এইটোৱে উলিয়াব দিছিলে আমাৰ কুৱেশ্যন নম্বৰ থ্ৰী চ' আমি চলিউশ্যনটো উলিয়াই দিলোঁ এতিয়া
क्वेश्चन नम्बर फोर, क्वेश्चन नम्बर फोर कि दिया आमार डायग्राम तो जो मन करूँ पी किऊ लाइन डाल आर एस लाइन डाल इंटरसेक्ट कर टी पॉइंट और एंगल कटामान मेजरमेंट दिया एंगल पी आर टी भेलू दिया 40 डिग्री आर पी टी भेलू दिया 95 डिग्री टी एस किऊ भेलू दिया 75 डिग्री आम क्वेश्चन कि उलिया दी एस किऊ टी भेलू कि एंगल तो भेलू आम उलिया सो आम स्टार्ट करूँ जी जी दिया आसे आमी गिवेन लिखिल गिवेन एंगल पी आर टी इक्वल 40 डिग्री एंगल आर पी टी इक्वल 95 डिग्री एंड एंगल टी एस किऊ इक्वल 75 डिग्री एक इटा भेलू किटा दिया आसे आमी पुट अप करि ललो এতিয়া আমি এই ট্রায়াঙ্গেলটোৰ পৰা স্টার্ট কৰিম ইন ট্রায়াঙ্গেল পি আর টি বাই এঙ্গেল সাম প্রপার্টি এঙ্গেল সাম প্রপার্টি এঙ্গেল সাম প্রপার্টি আমি যদি ইয়াত ইউজ কৰো আমি এই এঙ্গেলটো ভ্যালু পাই যাম যেহেতু এই ট্রায়াঙ্গেলটো দুটা এঙ্গেলৰ ভ্যালু দিয়া আছে সো এঙ্গেল পি প্লাস এঙ্গেল আর प्लस एंगल पी टी आर इक्वल के मान हम 180 डिग्री एंगल पी भेलू जानो 95 डिग्री एंगल आर भेलू जानो 40 डिग्री और एंगल पी टी आर भेलू आम जो उलिया गई आन नन हो 95 डिग्री और 40 डिग्री आम मेजरमेंटर भेलू आम 135 डिग्री पाल सामिशन कर ইয়াত ই প্লাছ হৈ আছে ইটো চাইডে গ'লে ই মাইনাছ হৈ যাব 180 ডিগ্ৰী মাইনাছ 135 ডিগ্ৰী চ' এংগল পি টি আৰৰ ভেলু আমি কিমান পাম 45 ডিগ্ৰী এতিয়া এইটো আমি কিমান পাই গ'লোঁ 45 ডিগ্ৰী দুডাল লাইনে যেতিয়া ইণ্টাৰচেক্ট কৰে এই যোনকেইটা এংগল ফৰ্ম হয় সেইকেইটা এংগল কি হয় ভাৰ্টিকেলি অপজিট এংগল চ' এইটো যদি 45 ডিগ্ৰী দেন ডেফিনেটলি দিছ এংগল উইল বি অলছ' 45 ডিগ্ৰী এংগল চ' অলছ' এংগল এছ টি কিউ ইকুৱেল এংগল পি টি আৰ ইকুৱেল কিমান হ'ব 45 ডিগ্ৰী ৰিজনটো কি হয় ভাৰ্টিকেলি অপজিট এংগল দিয়া ভাৰ্টিকেলি অপজিট এংগল সো এতিয়া যদি এইকেইটা হ'ল তেনেহ'লে আমি ক'ব পাৰোঁ ইন ট্ৰাইংগল এছ টি কিউ এতিয়া এ ভেলুটো পাই গ'লোঁ এতিয়া এই ট্ৰাইংগলটো লৈ পিনি আমি এই এংগলটো উলিয়াম যোনটো আমাৰ ৰিকুৱাৰ্ড এংগল যোনটো আমাক উলিয়াব দিছে সো এই ট্ৰাইংগলটোত আমাৰ দুটা ভেলু পাই গ'লোঁ আমি সো উইথ দি হেল্প অফ দিছটো আমি ইয়াৰ ভেলু উলিয়াম সো আমি এংগল চাম প্ৰপাৰ্টি এপ্লাই কৰিম বাই এংগল চাম প্ৰপাৰ্টি এংগল চাম প্ৰপাৰ্টি মতে কি হ'ব এংগল কিউ প্লাছ এংগল এছ প্লাছ এংগল এছ টি কিউ ইকুৱেল কিমান হ'ব 180 ডিগ্ৰী চ' কিউ ভেলুটো আমি জান আমি উলিয়াব লাগিব আমাৰ এছৰ ভেলু আমাৰ দিয়া আছে 75 ডিগ্ৰী এছ টি কিউ ভেলু আমি জাষ্ট উলিয়ালোঁ 45 ডিগ্ৰী 180 ডিগ্ৰী চ' এংগল কিউ 75 প্লাছ 45 আমি পাম তোমাৰ 120 ডিগ্ৰী 180 ডিগ্ৰী চ' এংগল কিউ ইকুৱেল আমাৰ হ'ব 180 ডিগ্ৰী মাইনাছ 120 ডিগ্ৰী দেট ইজ এংগল কিউ ইকুৱেল 60 ডিগ্ৰী এংগল কিউ মানে কি আমি এংগল কিউক আমি কি লিখিব পাৰোঁ টি কিউ এছ এংগল টি কিউ এছ ইকুৱেল 60 ডিগ্ৰী দিছ ইজ দি ৰিকুৱাৰ্ড মেজাৰমেণ্ট অফ দি এংগল কিউ এইটোৱে উলিয়াব দিছিলে আমাৰ কুৱেশ্যন নম্বৰ ফ'ৰত এতিয়া কুৱেশ্যন নম্বৰ ফাইভ কুৱেশ্যন নম্বৰ ফাইভত কি দিছে আমাৰ এই পি কিউ লাইনডাল এই পি এছ লাইনডালত পাৰ্পেণ্ডিকুলাৰ হৈ আছে চ' পাৰ্পেণ্ডিকুলাৰ হৈ আছে চ' ইয়াত 90 ডিগ্ৰী ফৰ্ম কৰিছে নেক্সট আমাৰ কি দিছে ইনফৰ্মেশ্যন পি কিউডাল এছ আৰৰ পেৰেলেল ডেট মিনছ দিছ ওৱান ইজ পেৰেলেল টু দিছ লাইন আৰু কি দিয়া আছে এংগল কিউ আৰ টি ভেলু দিয়া আছে 65 ডিগ্ৰী
एस किऊ आर भैल्यू दिया 28 डिग्री आम कि उलिया लगे एक्सर एक्स एंगलर भैल्यू उलिया लगे और वाई एंगलर भैल्यू देट मीन्स वाई और एक्सर भैल्यू उलिया लगे सो आम फार्ष्ट कि कर लिख लम गिवेन कि दिया गिवेन पी किऊ पार्पेन्डिकुलार पी एस और पी किऊडल एस आर पेरेल लिखी ललो आम गिवेन सो नेक्स्ट एस किऊ आर इकुअल 28 डिग्री एंड एंगल किऊ आर टी इकुअल 65 डिग्री वेलुकटा जोकटा दिया लिखिल এতিয়া আমি কি করিম এতিয়া আমি ট্রায়াঙ্গল কিউ আর এসত যাম কোনটো ট্রায়াঙ্গল কিউ আর এস এই ট্রায়াঙ্গলটোত কি হব আমার এতিয়া এটো আমার এক্সটেরিয়র এঙ্গেল এক্সটেরিয়র এঙ্গেল ইকুয়াল টু কি আছিলে সাম অফ দি অপজিট এঙ্গেলস অফ দি ট্রায়াঙ্গল এই দুটা এঙ্গেল হব কিউ আর এসত কি হব এঙ্গেল কিউ এস আর প্লাস এঙ্গেল এস কিউ আর ইকুয়াল কি হবো এঙ্গেল কিউ আর টি এক্সটেরিয়র এঙ্গেল প্রপার্টি ইউজ করে তোমালে লিখি লবা এক্সটেরিয়র এঙ্গেল প্রপার্টি ইউজ করল আমি সো কিউ এস আর ভ্যালু আমার দিয়া নাই সেটার আমি ভ্যালু উলিয়াম কিউ এস আর एस किऊ आर भैल्यू दिया 28 डिग्री किऊ आर टी भैल्यू दिया 65 डिग्री सो एंगल किऊ एस आर इकुअल कि 65 डिग्री माइनस 28 डिग्री दैट इज किऊ एस आर इकुअल हम 37 डिग्री एटिया सिंस किऊ एस आर आम कि पाल आम 37 ডিগ্রি এটা কি কৈছিলে এডাল প্যারালেল এডাল এটো যদি 37 ডিগ্রি হয় সো ডেফিনেটলি দিস এঙ্গেল উইল বি অলসো 37 ডিগ্রি মিন্স এক্স এক্সৰ আমি ভ্যালু 37 ডিগ্রি পাম কেলে এই দুটা কি হয় অল্টারনেট এঙ্গেলস হয় সো আমি লিখিম সিন্স পি কিউ প্যারালেল এস আর এন্ড কিউ এসক যদি ট্রান্সভার্সাল হিসাবে লওঁ কিউ এস ইজ এ ট্রান্সভার্সাল ট্রান্সভার্সাল Therefore, আমি কি বুলি ক'ব পাৰোঁ এংগল পি কিউ এছ ইকুৱেল এংগল আৰ এছ কিউ ইকুৱেল 37 ডিগ্ৰী কি হয় অল্টাৰনেট ইণ্টেৰিয়ৰ এংগলছ অল্টাৰনেট ইণ্টেৰিয়ৰ এংগলছ চ' আমি এক্স ইকুৱেল টু কিমান পাই গ'লোঁ এটা আননোন আমি পাই গ'লোঁ 37 হ'ল এতিয়া নেক্সট এতিয়া এই ট্ৰায়াংগলটোত যদি আমি চাওঁ এই ট্ৰায়াংগলটোত যদি আমি চাওঁ পি কিউ এছ এই ট্ৰায়াংগলটোত যদি চাওঁ আমি এক্সৰ ভেলু আৰু এটো ভেলু জানো সো আমি এই ওয়াই ভেলুটো আমি উলিয়াই দিব পাৰিম এংগল সাম প্ৰপাৰ্টি ইউজ কৰি পিনে এতিয়া ইন ট্ৰায়াংগল পি কিউ এছ পি এছ পাৰপেণ্ডিকুলাৰ পি কিউ সো এংগল পি এস কিউ প্লাস এংগল পি কিউ এস প্লাস এংগল এস পি কিউ ইকুয়াল 180 ডিগ্রি এংগল সাম প্রপার্টি ইউজ করল এংগল সাম প্রপার্টি সো আমার পি এস কিউ ভ্যালু আমি উলিয়াব লাগিব তাক ওয়াই দিয়া আছে ওয়াই বলে লিখি লো পি কিউ এস পি কিউ এছৰ ভেলু আমি উলিয়াই থৈ দিয়া আছে আগত 37 ডিগ্ৰী এছ পি কিউ ভেলু কিমান হয় 90 ডিগ্ৰী ইকুৱেল 180 ডিগ্ৰী ৱাই প্লাছ 127 ডিগ্ৰী ইকুৱেল 180 ডিগ্ৰী ৱাই ইকুৱেল 180 ডিগ্ৰী মাইনাছ 127 ডিগ্ৰী ইকুৱেল ৱাই ইকুৱেল কিমান হ'ব আমাৰ 53 ডিগ্রি যোনটো আমাৰ ৰিকুৱাইৰ্ড এংগল এক্সৰ ভেলু আমি কিমান পালোঁ 37 ডিগ্রি আৰু ওয়াই ভেলু আমি কিমান পালোঁ 53 ডিগ্রি এইটো আছিলে কুৱেশ্যন নম্বৰ 5 এটা কুৱেশ্যন নম্বৰ 6 কুৱেশ্যন নম্বৰ 6ত কি কৈছে আমাৰ কুৱেশ্যনটো দিছে যে
আমি কিউ আর লাইনডালক আমি যদি বহাই দিও এক্সটেন্ড করে দিও এস লকে আর বাইসেক্টর এক পি কিউ আর বাইসেক্টরডাল এইডাল কিউ কিউ টুয়ে সেই যোনডাল বাইসেক্টর হয়েছে ইয়ার পি কিউ আর আর পি আর এস যোনডাল বাইসেক্টর দুইডালে গিয়ে পিনি একটা কমন পয়েন্ট টিত গিয়ে পিনি মিট হয়েছে। এটা আমার প্রুফ করব কি দিছে, অ্যাঙ্গেল কিউ টি আর ইজ ইকুয়াল টু হাফ অফ দিস অ্যাঙ্গেল, এই অ্যাঙ্গেলটা ইয়ার আধা হয় বলে প্রুফ করব লাগে। সো আমি গিভেনেরপরা আমি গৈ যাম, যি দিয়া আছে আমি নিলিখিলেও হয় লিখি লব পারা তোমালোকে, মই ইয়াত লিখা নাই। ইন ট্রায়াঙ্গেল পি কিউ আর অ্যাঙ্গেল পি আর এস ইকুয়াল অ্যাঙ্গেল পি প্লাস অ্যাঙ্গেল পি কিউ আর এক্সটেরিয়র অ্যাঙ্গেল প্রপার্টি, এক্সটেরিয়র অ্যাঙ্গেল প্রপার্টি ইউজ করল। এই অ্যাঙ্গেল পি আর এস এই অ্যাঙ্গেলটোর বদলি আমি কি লিখব পড়ো, এই দুটা অ্যাঙ্গেল লিখব পড়ো, মিন্স দিস অ্যাঙ্গেল ইজ ইকুয়াল টু দিস টু অ্যাঙ্গেলস, দিস অ্যাঙ্গেল প্লাস দিস অ্যাঙ্গেল আমি লিখব পড়ো, এটাই লিখিল আমি ইয়াত, এটক আমি এটা লিখিল। সো আমি এটা কি করে আমি দুই ফালে আমি হাফ হাফ ইনটু করে দিও, হাফ আমি বোথ সাইড ইনটু করে দিও, পি আর এস ইকুয়াল হাফ অ্যাঙ্গেল পি প্লাস হাফ অ্যাঙ্গেল পি কিউ আর। এটা পি আর এসর হাফ অ্যাঙ্গেল কি লিখব পাম আমি, টি আর এস যেহেতু এই অ্যাঙ্গেল বাইসেক্টর হয় এডাল অ্যাঙ্গেল বাইসেক্টর হয় তেনহলে কি হবো এই অ্যাঙ্গেলটো আর অ্যাঙ্গেলটো সমান। সো আমি এই গোটেই অ্যাঙ্গেলটোর আধা কি হয় এইটো বলে ধরছো অ্যাঙ্গেল টি আর এস, সো হাফ অ্যাঙ্গেল পি হাফ অ্যাঙ্গেল পি এ থাকিব। এটা হাফ অ্যাঙ্গেল পি কিউ আর, পি কিউ আর হাফ কিমান হবো আমি টি কিউ আর বলে লিখিব পাম, এই অ্যাঙ্গেলটো বলে লিখিব পাম আমি ইয়ার আধা, এটো হব পারে এটো হব পারে। আমি আমার সলিউশনটো প্রুফ আমার প্রবলেমটো প্রুফ করবলে আমি কি হল এই অ্যাঙ্গেলটো লৈছো অ্যাঙ্গেল টি কিউ আর, দিস ইজ ইকুয়েশন নাম্বার ওয়ান। আমি রিজনটো লিখি দিব পারা তোমালোকে, সিন্স কিউ টি এন আর টি আর বাইসেক্টরস, বাইসেক্টরস অফ অ্যাঙ্গেল পি কিউ আর এন অ্যাঙ্গেল পি আর এস, এটা লিখে দিব পারা কিয় আমি এই অ্যাঙ্গেলকিটা লিখিলো। নেক্সট আমি কি করিম, এটা নাও ইন ট্রায়াঙ্গেল কিউ আর টি উই হ্যাভ, এটা আমি যদি লও কিউ আর টি এই ট্রায়াঙ্গেলটো যদি লও আমি এই ট্রায়াঙ্গেলটো যদি লও এই ট্রায়াঙ্গেলটোত কি বলে লিখিব পাৰো আমি অ্যাঙ্গেল টি আর এস ইকুয়াল অ্যাঙ্গেল টি কিউ আর প্লাস অ্যাঙ্গেল টি, এটো ইকুয়েশন নাম্বার টু। এক্সটেরিয়র অ্যাঙ্গেল প্রপার্টি আমি ইয়াত ইউজ করলো, এক্সটেরিয়র অ্যাঙ্গেল প্রপার্টি আমি ইয়াত ইউজ করলো, ইয়াত কি হল এটো এক্সটেরিয়র অ্যাঙ্গেল হয় এটো এক্সটেরিয়র অ্যাঙ্গেল আমার, সো দিস অ্যাঙ্গেল উইল বি ইকুয়াল টু সাম অফ দিস টু অ্যাঙ্গেলস, দিস অ্যাঙ্গেল প্লাস দিস অ্যাঙ্গেল, এটাই লিখিলো আমি। এতিয়া আমি কি করিম, এই দুটা অ্যাঙ্গেল আমি এই দুটা অ্যাঙ্গেলের পর আমি কি পাম, এটা যেহেতু এই দুটা ইকুয়েশনত যদি চাও দুইটা ইকুয়েশন টি আর এসর ইকুয়াল হয়, সো টি আর এস ইকুয়াল টু যদি এটো হয় টি আর এস যদি ইকুয়াল টু এটো হয় তেন ডেফিনেটলি দিস টু উইল বি অলসো ইকুয়াল টু ইচ আদার, সো আমি লিখিব পাৰিম ফ্রম ইকুয়েশন ওয়ান এন্ড টু উই গেট কি পাম আমি হাফ অ্যাঙ্গেল পি প্লাস অ্যাঙ্গেল টি কিউ আর ইজ ইকুয়াল টু অ্যাঙ্গেল টি কিউ আর প্লাস অ্যাঙ্গেল টি। এটা টি কিউ আর দুই পিনে আছে আমি ক্যানসেল আপ করে দিল, হাফ অ্যাঙ্গেল পি ইকুয়াল অ্যাঙ্গেল টি। এটা যদি আমি ইয়াত যদি চাও আমি যদি ফিগারটো চাও ফিগারটোত কি হব অ্যাঙ্গেল পি মানে কি হয়েছিল কিউ পি আর অ্যাঙ্গেল টি মানে কি আসলে কিউ টি আর, এটা পি আর টি জায়গাটা আমি লিখে দিই কিউ পি আর ইকুয়াল অ্যাঙ্গেল কিউ টি আর, এটাই উলিয়াব দিছিল আর তোমালোকে অ্যারেঞ্জ করে পিনে লিখে দিব পারা অ্যাঙ্গেল কিউ টি
आर इक्वल एंगल हाफ एंगल किऊ पी आर हेन्स प्रूफ जो आम उलिया उलिया ये आसले क्वेश्चन नम्बर सिक्स सॉल्यूशन।